নমস্কার, আসামিজ প্রিপারেশন চ্যানেলটলৈ আপোনাক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম অসম জিকেৰ ওপৰত কেইটামান প্ৰশ্ন। আৰু এই প্ৰশ্নবিলাক অসম টেটৰ লগতে বিভিন্ন ধৰণৰ পৰীক্ষাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। আৰু আজি প্ৰথম প্ৰশ্নটো আছে, চন্দ্ৰগুপ্ত টু ৱাজ পপুলাৰলি নোন এজ, অৰ্থাৎ চন্দ্ৰগুপ্ত দ্বিতীয় কিহৰ বাবে বা কি নামেৰে জনাজাত আছিল? তেওঁৰ নামটো আছিল, এনচাৰটো হৈ যাব বিক্ৰমাদিত্য। চন্দ্ৰগুপ্ত টুক বিক্ৰমাদিত্য নামেৰেও আমি জনাজাত বুলি আমি জানিব পাৰিছোঁ। ছেকেণ্ড প্ৰশ্নটো আছে, হু ৱাজ দ্য লাষ্ট মোগল কিংডম, মোগলসকলৰ শেষৰ ৰজাজনৰ নাম কি আছিল? তেওঁ আছিল বাহাদুৰ শ্বাহ জাফৰ, এনচাৰটো হৈ যাব ডি। তাৰপিছত প্ৰশ্নটো আছে, ক্ৰিপ্ছ মিছন লেড বাই ষ্টাফৰ্ড ক্ৰিপ্ছ কেম টু ইণ্ডিয়া ইন, অৰ্থাৎ ষ্টাফৰ্ড ক্ৰিপ্ছৰ নেতৃত্বত যিটো ক্ৰিপ্ছ মিছন ভাৰতবৰ্ষলৈ আহিছিল এইটো কিমান চনত আহিছিল? আৰু ইয়াৰ উত্তৰটো আমি জানোৱে যে 1942 চনৰ 11ৰ পৰা 16 এপ্ৰিললৈকে অসমত ভাৰতবৰ্ষলৈ আহিছিল। পিছৰ প্ৰশ্নটো আছে, হু ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অফ লোকসভা অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া, অৰ্থাৎ স্বাধীন ভাৰতৰ প্ৰথমজন লোকসভাৰ অধ্যক্ষ কোন আছিল? আৰু তেওঁ আছিল জি বি মালাংকাৰ, এনচাৰটো হৈ যাব বি নম্বৰ। পিছৰ প্ৰশ্নটো আছে, হুইচ অফ দ্য ফলোয়িং চেলেষ্টিয়েল বডিজ ইন ইজ এণ্ড অলছ' নন এজ মৰ্নিং ষ্টাৰ, অৰ্থাৎ তলৰ কোনটো আকাশী পদাৰ্থবোৰৰ ভিতৰত যায়, তলৰ আকাশী পদাৰ্থবোৰৰ ভিতৰত কোনটো মৰ্নিং ষ্টাৰ নামেৰে জনাজাত? আৰু আমি জানো যে ভেনাছ আটাইতকৈ লাইট থকা আৰু পৃথিৱীৰ ওচৰত থকা গ্ৰহ, আৰু ইয়াক আমি মৰ্নিং ষ্টাৰ বুলিও জানো। দ্য চিটি অফ বাগদাদ ইজ চিটুৱেটেড অন দ্য বেংক অফ, অৰ্থাৎ বাগদাদ চিটিখন কি আছিল যে, দ্য চিটি অফ বাগদাদ ইজ চিটুৱেটেড অন দ্য বেংক অফ, অৰ্থাৎ বাগদাদ চিটিখন কোনখন নদীৰ কাষত আছে বা অৱস্থিত? আৰু ইয়াৰ উত্তৰটো হ'ব টিগিৰিচ ৰিভাৰ। পিছৰ প্ৰশ্নটো আছে, হুইচ অফ দ্য ফলোয়িং ৰিভাৰ ইজ নন এজ সৰ' অফ বেংগল, অৰ্থাৎ সৰ' অফ বেংগল বুলি তলৰ কোনটো নদীক জনা যায় বা জনা যায়? এতিয়া আছে বা এনচাৰটো হ'ব দামোদৰ, বি নম্বৰটো হ'ব শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো আছে, জগন্নাথ টেম্পল ইজ লোকেটেড ইন, অৰ্থাৎ জগন্নাথ মন্দিৰটো কোন ঠাইত অৱস্থিত? আৰু আমি জানো যে পুৰীৰ জগন্নাথ মন্দিৰ বুলি আমি ক'ব পাৰি, এনচাৰটো হৈ যাব চি নম্বৰ। পিছৰ প্ৰশ্নটো আছে, হুইচ অফ দ্য ফলোয়িং ইজ নট খাৰিফ ক্ৰপ, আৰু ইয়াৰ উত্তৰটো আপোনালোকে দিব তাৰ উপৰিও আমি ইয়াত আমি দুটা অপশ্যন আপোনালোকৰ কাৰণে সুবিধাৰ কাৰণে 50-50 কৰি দিছোঁ, ৰাইচ টু নহ'ব আৰু মেইজ টু নহ'ব, বাকী থাকিল দুটা, এই দুটাৰ ভিতৰত কোনটো উত্তৰ হয় আপোনালোকে কমেণ্টত জনাই দিব। পিছৰ প্ৰশ্নটো আছে, হু এমং দ্য ফলোয়িং ইজ নট এ ৰেচিপিয়েণ্ট অফ ভাৰত ৰত্ন, অৰ্থাৎ তলত দিয়া ব্যক্তিসকলৰ ভিতৰত কোনজন ভাৰত ৰত্ন যিটো এৱাৰ্ড আছে এই এৱাৰ্ডটো ৰিচিভ কৰা নাই বা পোৱা নাই, পাবলৈ সক্ষম হোৱা নাই? তেওঁ হ'ল ৰবীন্দ্ৰনাথ টেগোৰ। পিছৰ প্ৰশ্নটো আছে, হোৱাট ইজ দ্য কেপিটেল অফ লক্ষদ্বীপ, অৰ্থাৎ লক্ষদ্বীপৰ ৰাজধানী কি হ'ব? ইয়াৰ উত্তৰটো হৈ যাব কাৱাৰাটি, চি নম্বৰটো হ'ব শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো আছে, হুইচ অফ দ্য ফলোয়িং ইণ্ডিয়ান ষ্টেটছ ডাজ নট শ্বেয়াৰ ইটছ বাউণ্ডেৰী উইথ ম্যানমাৰ, অৰ্থাৎ তলত দিয়া ৰাজ্যসমূহৰ ভিতৰত কোনটো ৰাজ্যই ম্যানমাৰৰ লগত নিজৰ যিটো সীমা বা বাউণ্ডেৰী বৰ্ডাৰ শ্বেয়াৰ নকৰে? আমি জানো ইয়াতে অসম ম্যানমাৰৰ লগত শ্বেয়াৰ নকৰে। পিছৰ প্ৰশ্নটো আছে, হুইচ অফ দ্য ফলোয়িং ইজ নট এ নেশ্যনেলাইজড বেংক, আৰু ইয়াৰ উত্তৰটো হৈ যাব চি নম্বৰ। পিছৰ প্ৰশ্নটো আছে, হোৱেৰ আৰ দ্য দিলৱাৰা টেম্পল চিটুৱেটেড, অৰ্থাৎ দিলৱাৰা মন্দিৰটো ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈ যাব ৰাজস্থান। পিছৰ প্ৰশ্নটো আছে, হোৱেৰ ইজ দ্য স্বামী মানসিং ষ্টেডিয়াম চিটুৱেটেড, অৰ্থাৎ ছাৱাই মানসিং ষ্টেডিয়াম ক'ত অৱস্থিত? আৰু আমি এইটো আমি জানো যিহেতু ৰাজস্থানত অৱস্থিত, আৰু ৰাজস্থানৰ ইয়াতে অপশ্যন যিহেতু নাই, এটা জয়পুৰ বুলি দিয়া আছে, আৰু এনচাৰটো হৈ যাব ডি নম্বৰ। পিছৰ প্ৰশ্নটো আছে, হোৱাট ইজ দ্য নেশ্যনেল স্পৰ্টছ অফ বাংলাদেশ, বাংলাদেশৰ ৰাষ্ট্ৰীয় ক্ৰীড়া কি? একচুৱেলি ইয়াতে হয় হাডুডু হ'ব লাগিছিল,
হাডুডু যেহেতু হাডুডু নাই ইয়াতে কাবাডিটো হ'ব লাগে আনসার। পিছৰ প্ৰশ্নটো আছে হু ৱাজ দ্য অথৰ অফ দ্য বুক মেন ইটাৰ্ছ অফ কুমাউন অৰ্থাৎ কুমাউনৰ মানুহ খোৱা গ্ৰন্থখনৰ লিখক কোন আছিল আৰু তেওঁৰ উত্তৰটো হৈ যাব জিম কৰবেট। পিছৰ প্ৰশ্নটো আছে হু ডিস্কভাৰ্ড দ্য চাউথ পল যে চাউথ পল অৰ্থাৎ দক্ষিণ মেৰু কোনে আৱিষ্কাৰ কৰিছিলে আৰু ইয়াৰ উত্তৰটো হৈ যাব আমুনচেন এ নম্বৰটো। আৰু এইকেইটা আছিল আজি আমাৰ জি কেৰ প্ৰশ্ন যিবিলাক আপোনাৰ অসম পুলিচৰ লগতে অসম টেট আৰু বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে বহুতকৈ জৰুৰী হয়।